Hi everyone, तो আজি মই বনাবলৈ লৈছো ক্লেৰ সহায়েৰে অসমীয়া গহনা আৰু এইবোৰ গহনা বনোৱা কিমান যে সহজ আপোনালোকে এইটো ভিডিও চালে গম পাব তো আহক ভিডিওটো আমি আৰম্ভ কৰো প্ৰথমতে মই লৈ লম ক্লে তাৰে পিছত দুয়োটাকে মই ভালদৰে মিক্স কৰি লম যেতিয়ালৈকে ভালদৰে মিক্স নহয় তেতিয়ালৈকে মই মিক্স কৰি লম তো ইফালে চাওক মোৰ এইটো মিক্স কৰা হৈ গৈছে তাৰে পিছত মই ইয়াতে শেপ দিবৰ কাৰণে কাটি থৈছিলো কাগজ আপোনালোকে যদি বনাই এনেদৰে আপোনালোকেও শেপ দি কেনে কাটি লব আপোনালোকে যেনেকুৱা ডিজাইন বনাব বিচাৰে সেইমতে কাটি ললে হ'ল তো এতিয়া মই ইয়াৰে ওপৰত লগাই দিম ক্লে কাগজত ক্লে খিনি লগোৱাৰ আগতে আপোনালোকে যদি অকমান আঠা লগাব বিচাৰে দেন আপোনালোকে লগাব পাৰে মই ইয়াতে আঠাখিনি লগোৱা নাই কাৰণ ক্লে এনেদৰে লগালেও মানে হৈ যায় যদি আপোনালোকে বিচাৰে লগাব পাৰে তাৰে পিছত চাওক ইয়াৰিং বনাম ইয়াৰিঙৰ বাবেও মই সেম প্ৰসেছখিনি কৰি লৈছো ক্লে খিনি লগোৱা হোৱাৰ পিছত আপোনালোকে অকনমান পানী ল'ব পানী লৈ কিনে ইয়াক স্মুথ কৰি ল'ব তেতিয়া আপোনালোকৰ এই ওপৰত কিবা কিবি যে হৈ থাকে সেইবোৰ নাথাকে একদম প্লেন হৈ যাব দেখিবলৈ ভাল লাগিব পিছত আপোনালোকে মই যেনেদৰে ইয়াতেই আইপিন সমূহ লগাই লৈছো সেম তেনেদৰে আপোনালোকেও লগাই ল'ব কাৰণ শুকুৱাৰ পিছত আপোনালোকে ইয়াতে বেলেগ প্ৰসেছসমূহ কৰিব নোৱাৰিব সেইবাবে আগতে আপোনালোকে যদি এনেদৰে কিবা লগাই থয় তেতিয়া আগৰ প্ৰসেছবোৰ কৰিবলৈ সহজ হ'ব তো ইফালে চাওক অকনমান সময় থৈ দিছিলো শুকাবৰ কাৰণে শুকাই যোৱাৰ পিছত মই ইফালে লৈ লৈছো আউটলাইনাৰ আৰু আউটলাইনাৰ লৈ কিনে মোক যি হিচাপত ডিজাইনটো লাগে মই সেম হেতু হিচাপত কৰি লম যদি আপোনালোকৰ এইখিনি প্ৰসেছত অকনমান থকমক লাগে তে আপোনালোকে ইয়াতে কলমেৰে ধুনিয়াকে আঁকি ল'ব পাৰে মানে ক্লেৰ ওপৰতে আপোনালোকে ধুনিয়াকে আঁকি ল'ব পাৰে তাৰে পিছত আপোনালোকে এনেকে আউটলাইনৰ সমূহ দিব পাৰে মই পিছে আঁকি লোৱা নাই কাৰণ মই আগে পিছে এইটো ডিজাইন বনাই পাইছো সেইবাবে হিমান এটা অসুবিধা পোৱা নাই যদি আপোনালোকে নতুন বনাই আছে মানে ফাৰ্স্ট টাইমৰ কাৰণে বনাই আছে তেনেহলে আপোনালোকে কলমেৰে আঁকি কেনে বনাব পাৰে তো চাওকচোন ইয়াৰে পিছত মই আউটলাইনাৰ খিনি অকনমান সময় শুকাবলৈ দিছিলো যেনেকে এটো শুকাই গল তাৰে পিছত মই লৈ লৈছো গোল্ডেন কালাৰ পুৰা মই গোল্ডেন কালাৰ ভালদৰে কৰি লৈছো গোল্ডেন কালাৰ খিনি আমি ভালদৰে কৰি কিনে ইয়াক অকনমান টাইম থম আৰু শুকাবৰ কাৰণে এই ক্লেৰে কিবা বস্তু বনালে এই প্ৰসেছ থাকে অকনমান কিবা কৰা তাৰে পিছত আৰু শুকাবলৈ থব লাগে আপোনালোকক মই বাকিখিনিটো ভালদৰে দেখুৱালো কেনেকে কি বনালো কিন্তু এই যে বনালো এইখিনিয়ে ৰৈ গল মানে কেমেৰাটো থৈছিলো কিন্তু অন কৰিবলৈহে পাহৰি থাকিলো সেইবাবে এই ইয়াৰিংটোৰ মই মানে ওপৰৰ খিনি কেনেদৰে বনালো হেতুহে ৰৈ গল হে একো নাই সেম প্ৰসেছে থাকে আপোনালোকে কাগজত হেনেকে আঁকি কিনে তাৰে পিছত আপোনালোকে এই ক্লে খিনি তাত লগাই দিব পাৰে সেম প্ৰসেছ থাকে মই পিছলে আৰু এনেকুৱা কিবা জুৱেলাৰী বনালে নিশ্চয় আপোনালোকক ভালদৰে গোটেইখিনি দেখুৱাম তো চাওকচোন ইয়াতে মোৰ গোল্ডেন কালাৰটো শুকাই যোৱাৰ পিছতে মই ইয়াতে দিম ব্লু কালাৰ আজি মই অকনমান বেলেগ কালাৰ কৰিম বুলি ভাবিছো কাৰণ আগে পিছে বহুতো জুৱেলাৰী বনালো য'ত নেকি মই কলা ৰঙাটো বহুত ইউজ কৰিছো সেইবাবে ভাবিছো এইবাৰ মই ব্লু কালাৰ বনাও এটো কালাৰো বহুতে ভাল লাগে ইয়াতে মই ভালদৰে ব্লু কালাৰ কৰি লম তো চাওকচোন মোৰ ইয়াতে কালাৰ কৰা প্ৰায় হলে আৰু এইখিনি হোৱাৰ পিছত মই শুকাবলৈ থৈ দিছিলো তাৰে পিছতে মই ইয়াৰে ওপৰত অকনমান গোল্ডেন কালাৰটো দি লাইনখিনি ভালদৰে বনাই লৈছিলো সেইখিনিও দেখুৱা নহল বাৰু তাৰে পিছতে মই ইয়াতে পলিশ মাৰিছো যাৰ বাবে এটো মানে অকনমান জিলিকি থাকিব আৰু ভাল লাগিব কালাৰ খিনিও ফিক্স হৈ যাব এইখিনি দিয়াৰ পিছতহে মানে জুৱেলাৰীটো ধুনিয়াকে মানে ফিনিশিং আহিব আৰু একদম মানে শাইনিংটো আহি যাব এইখিনি কৰাৰ পিছতো ইয়াক শুকাবলৈ থব লাগিব ভালদৰে শুকাই যোৱাৰ পিছতহে ইয়াক লাৰিব লাগে কাৰণ এনেদৰে যদি চুই দিয়া যায় হেতু মানে দাগ এটা হৈ যায় সেই কাৰণে ইয়াক মানে পুৰা টাইম দিব লাগে শুকাবৰ কাৰণে চাওকচোন এনেদৰে পুৰা মই শুকাবলৈ ৰ'দত থৈ দিছো অলপ সময় পিছতে যেতিয়া এটো শুকাই গল তাৰে পিছত চাওক কি ধুনিয়া এটা শাইনিং আহি আছে মেইন প্ৰসেছখিনি আমাৰ প্ৰায় হ'ল এতিয়া ইয়াক আমি চেনৰ লগত মানে জইন দিম যেহেতু নেকলেছটো বনাইছো ইয়াক মই সৰু সৰু মণিৰে গুঠা নাই ডাইৰেক্ট চেনৰ লগতে ইয়াক মই ফিক্স কৰিছো আৰু মাজতে ডাঙৰ মানে এনেকুৱা পাৰ্লছ দি দিছো যাৰ বাবে ধুনিয়া লাগিছে এইখিনি হোৱাৰ পিছতে মই ইয়াৰিংজোৰো জইন কৰি ল'ম চাওকচোন এই জইন কৰাৰ লগে লগে আমাৰ বনি কেনে ৰেডি হৈ গ'ল এই নেকলেছটোত মই সৰু সৰু মণি কিছুমান তলত দেখি লগাই দিম এইখিনি হোৱাৰ লগে লগে আমাৰ জুৱেলাৰীটো বনি কেনে ৰেডি আৰু এয়া চাওক ইয়াৰিংজোৰ কেনেকুৱা লাগিছে আপোনালোকে নিশ্চয় কমেন্ট এটা কৰি জনাব আৰু এইটো থাকিল ইয়াৰে নেক পিস এই অসমীয়া গহনাৰ সেটটো আপোনালোকে কেনেকুৱা পালে নিশ্চয় মোক কমেন্ট এটা কৰি জনাব আৰু যদি মোৰ চেনেলত নতুন হয় দেন মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো এয়া চাওকচোন মই পিন্ধি কেনেও আপোনালোকৰ মাজত শ্বেয়াৰ কৰিছো ইমান যে সহজ প্ৰক্ৰিয়াৰে মই এই অসমীয়া গহনাটো ৰেডি কৰিছো আপোনালোকে নিশ্চয় ভিডিওটো চাই গমে পাইছে আৰু আপোনালোকেও নিজে বনাই কিনে বিভিন্ন ডিজাইনৰ নিজে বনাই নিজে পিন্ধিব পাৰে আজিলৈ আহিছো নেক্সট আৰু নতুন ডিজাইন মই আপোনালোকৰ মাজত নিশ্চয় শ্বেয়াৰ কৰিম বাই বাই